বুলডোজাৰৰ কথাটো ভাল কামত ব্যৱহাৰ হলে বুলডোজাৰটো আপুনি অকণমান ভাল ভাল ধৰণে ক'ব, এইটো যি কাম হৈছে ভাল কামৰ কাৰণে হৈছে, দুই চাৰিজন মানুহৰ ক্ষতি হৈছে, কিন্তু 15 লাখ মানুহ গুৱাহাটীত জলবন্দী যে হৈ আছে সেই মানুহখিনিৰ কাৰণে ভালৰ কাৰণে কামটো হৈছে। ইয়াতে 2008 চনৰ ৱাটাৰ বডি এক্ট মানে নটিফাই হোৱাৰ পিছত যিখিনি মানুহ বিলত সোমাইছে সেই মানুহখিনিৰ প্ৰতি কোনো ধৰণৰ কনভেনশ্যন বা সেই মানুহখিনি এষ্টাব্লিছমেণ্টৰ কোনো কথা নাই। লাগিলে মোক মাৰিয়ে পেলাওক তেখেতে, মই সেই জেগাৰ পৰা কেতিয়াও নাযাওঁ। প্ৰমাণ আছে, তথ্য প্ৰমাণ আছে, আমি এতিয়ালৈকে যিখিনি মানুহ উচ্ছেদ কৰিছোঁ সেইখিনি 2008 চনৰ পিছত বহা মানুহ। এই 10 দিনলৈ এভেকশ্যন তেনেকুৱা বন্ধ, আমি খালী মাটিখিনিত আমি কাম কৰিম, যিবোৰ খালী আছে আমি ঘৰ বা তেনেকুৱা কাৰো ঘৰ উচ্ছেদ 10 দিনৰ ভিতৰত পাওঁ। আজি এটা খুব ভাল সিদ্ধান্ত এটা আহিছে আৰু এইটো সিদ্ধান্তই মুখ্যমন্ত্ৰী মহোদয়ৰ যিটো মানে দায়বদ্ধতা সেইটো আকৌ পুনৰবাৰ প্ৰমাণ কৰিছে। প্ৰথম কথা হ'ল গুৱাহাটীৰ মানে ৰাইজৰ কাৰণে শিলসাঁকো বিলখন সংৰক্ষণ কৰাটো অতি গুৰুত্বপূৰ্ণ, সেইটো কথাত মুখ্যমন্ত্ৰী মহোদয়ে গুৰুত্ব দিছে। আৰু শিলসাঁকো বিলখনৰ মানে বহন ক্ষমতা বৃদ্ধি কৰাৰ কাৰণে যিমানখিনি মাটিৰ প্ৰয়োজন সেইটো আমাৰ GMDA-ক আৰু আমাৰ জিলা উপায়ুক্ত মহোদয়ক এটা ছাৰ্ভে কৰি ৰিপৰ্ট দিব দিছে। আৰু সেই ছাৰ্ভে কৰোঁতে যিখিনি মানুহ আৰু তাৰ পৰা উচ্ছেদিত হ'ব বা আৰু নতুনকৈ যিখিনি মানুহ তাৰ পৰা যাব লাগিব সেই মানুহখিনিক কি ধৰণে অইন জেগাত স্থানান্তৰ কৰিব পাৰি আৰু যিখিনি অৱশিষ্ট মাটি আমাৰ বিলৰ দুই ছাইডে থাকি যাব সেই অৱশিষ্ট মাটিত বসবাস কৰি থকা মানুহখিনিক কেনে তেওঁলোকৰ এটা স্থায়ীভাৱে এটা নিষ্পত্তি কৰিব পাৰি তাৰ বিষয়ে মুখ্যমন্ত্ৰী মহোদয়ে ইতিমধ্যে সহমত দিছে, মুখ্যমন্ত্ৰী মহোদয়ে পৰামৰ্শ দিছে আৰু তাৰ ওপৰত আমাক 10 দিনৰ ভিতৰত আমাৰ GMDA আৰু জিলা উপায়ুক্ত মহোদয়ক এটা বিতং প্ৰতিবেদন দাখিল কৰাৰ কাৰণে মুখ্যমন্ত্ৰী মহোদয়ে নিৰ্দেশনা দিছে। সেই আলোচনাটোকে প্ৰথমে কৰি তাৰপিছত উচ্ছেদ কিয় চলোৱা নহ'ব? নহয় তেনেকুৱা কথা, দুটা কথা আপোনালোকে সেইধৰণে ক'লে নহ'ব, তাতে দুটা কথা গুৰুত্বপূৰ্ণ কথা এটা আছে। ইয়াতে 2008 চনৰ ৱাটাৰ বডি এক্ট মানে নটিফাই হোৱাৰ পিছত যিখিনি মানুহ বিলত সোমাইছে সেই মানুহখিনিৰ প্ৰতি কোনো ধৰণৰ কনভেনশ্যন বা সেই মানুহখিনি এষ্টাব্লিছমেণ্টৰ কোনো কথা নাই। আৰু আমাৰ প্ৰমাণ আছে, তথ্য প্ৰমাণ আছে, আমি এতিয়ালৈকে যিখিনি মানুহ উচ্ছেদ কৰিছোঁ সেইখিনি 2008 চনৰ পিছত বহা মানুহ। আমি মুখ্যমন্ত্ৰী মহোদয় কমিটেত মুখ্যমন্ত্ৰী মহোদয় যিখিনি মানুহৰ কথা কৈছে সেইখিনি 2008 চনৰ আগৰ, এই 2008 চনৰ আগত যিখিনি মানুহ ৱাটাৰ বডি এক্ট হোৱাৰ আগত যিখিনি মানুহ হৈছে সেইখিনি মানুহৰ প্ৰতিহে চৰকাৰ দায়বদ্ধ, সেইখিনি মানুহৰ কথাই চৰকাৰে চিন্তা কৰিছে। আৰু সেইখিনি মানুহৰ যিখিনি মানুহ আকৌ বিল কোৰ এৰিয়াত বিলত আছে তেওঁলোককো স্থানান্তৰ হ'ব, স্থানান্তৰ কৰাৰ পিছত তেওঁলোকক এটা সংস্থাপনৰ কাৰণে এটা মানে সুন্দৰ এটা ব্যৱস্থা মুখ্যমন্ত্ৰী মহোদয়ে পৰামৰ্শ আৰু আমাক মাৰ্গদৰ্শন এটা দিছে আৰু 10 দিনৰ ভিতৰত আমি সেই ৰিপৰ্ট মুখ্যমন্ত্ৰী মহোদয়ক আমি এই 10 দিনলৈ এভেকশ্যন তেনেকুৱা বন্ধ, আমি খালী মাটিখিনিত আমি কাম কৰিম, যিবোৰ খালী আছে আমি ঘৰ বা তেনেকুৱা কাৰো ঘৰ উচ্ছেদ 10 দিনৰ ভিতৰত মানে বুলডোজাৰ একেদিন নচলে 10 দিন না, বুলডোজাৰ বুলি আপোনালোকে কথাটো কয় যি বুলি কয় এইকেইদিন এভেকশ্যন নহয়, আপোনালোকৰ ভাষাবিলাক অকণমান সলনি কৰাৰ সময় হৈছে। বুলডোজাৰৰ কথাটো ভাল কামত ব্যৱহাৰ হ'লে বুলডোজাৰটো আপুনি অকণমান ভাল ভাল ধৰণে ক'ব, এইটো যি কাম হৈছে ভাল কামৰ কাৰণে হৈছে, দুই চাৰিজন মানুহৰ ক্ষতি হৈছে, কিন্তু 15 লাখ মানুহ গুৱাহাটীত জলবন্দী যে হৈ আছে সেই মানুহখিনিৰ কাৰণে ভালৰ কাৰণে কামটো হৈছে। ক্ষতিপূৰণৰ যিখিনি মানুহ আমাৰ ইতিমধ্যে মানে উচ্ছেদিত হৈছে, যিখিনি মানুহ অতি মানে গৰীব বা যাৰ বিকল্প ব্যৱস্থা নাই, যিখিনি অকণমান মানে গৰীব শ্ৰেণীৰ মানুহ সেইখিনিক ইতিমধ্যে মুখ্যমন্ত্ৰীয়ে ক্ষতিপূৰণ দিয়াৰ কাৰণে এটা সিদ্ধান্ত লৈছে আৰু DC মহোদয়ক পৰামৰ্শ দিছে আৰু আমাৰ তাত তালিকা আছে, সেই মানুহখিনি ক্ষতিপূৰণ পাব।